কালি কা সম্পৰ্কে যি বক্তব্য প্ৰদান কৰিছে এয়া অসমীয়া জাতিৰ প্ৰতি আক্ৰমণ সেয়া অসমীয়া জাতিৰ প্ৰতি অপমান লুৰিণজ্যোতি গগৈয়ে বা আমাৰ কা আন্দোলনকাৰীসকলে কোনো মানুহক শ্বহীদ কৰা নাই শ্বহীদ কৰিছে অসম পুলিচে হত্যা কৰিছে অসম পুলিচে কিন্তু কালিৰ দিনটোৰ প্ৰথম কথাটো হ'ল যে কালি কা আন্দোলনত মৃত্যু হোৱাসকলক শ্বহীদ বুলি কোৱা প্ৰথম স্বীকৃতি প্ৰদান কৰিলে আৰু সেইকাৰণে মই অসমৰ মুখ্যমন্ত্ৰীক প্ৰথমতে দাবী জনাওঁ যে এই পাঁচজন শ্বহীদক স্বীকৃতি দি তেওঁলোকক পৰিয়ালক ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে নাম্বাৰ ওৱান নাম্বাৰ টু কা যিসকল শ্বহীদ সেইসকলক হত্যা কৰিছে বিজেপি চৰকাৰে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা এই দুইজনে মিলি এই পা পাঁচজন শ্বহীদক হত্যা কৰিলে গতিকে তেওঁলোকে তাৰ কাৰণে ক্ষমা বিচাৰিব লাগে তৃতীয় কথাটো হ'ল তেওঁলোকে কৈ আছে যে কাৰ জৰিয়তে কোনো মানুহ অনা নাই তে মই কথাটো স্পষ্টকে ক'ব খোজো যদি কাৰ জৰিয়তে ইয়াতে কাকো নাগৰিকত্ব দিব খোজা নাই তেতিয়াহ'লে কাখন অনা হৈছে কিয় তেতিয়াহ'লে কাখন বাতিল কৰি দিব লাগে যদি কাৰ জৰিয়তে ইয়াত নাগৰিকত্ব দিয়ে নিদিয়েই কোনেও যদি নাগৰিকত্ব নিবিচাৰে কোনেও যদি নাগৰিকত্ব পাবই নোখোজে তেতিয়াহ'লে তেওঁলোকে কিয় সমাজত অশান্তিৰ সৃষ্টি কৰিছে কাখন আনিবই নালাগে কাখন বাতিল কৰক কাখন বাতিল কৰোঁ যিহেতু মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমত এতিয়া কাৰ অধীনত কোনো বিদেশীয়ে আবেদন কৰা নাই নাগৰিকত্ব পাবৰ কাৰণে গতিকে কাখন বাতিল কৰিবৰ কাৰণে দাবী উখাপন কৰিছোঁ আমাৰ মতে কাৰ জৰিয়তে পোন্ধৰৰ পৰা বিশ লাখ বিদেশী নাগৰিকে লগে লগে নাগৰিকত্ব পাব নাগৰিকত্ব পোৱাৰ সুবিধা লাভ কৰিব আৰু বাংলাদেশত থকা এক কোটি সত্তৰ লাখ বাংলাদেশী হিন্দু নাগৰিকে ইয়াতে নাগৰিকত্ব পাবৰ কাৰণে ইয়ালৈ অহাৰ সুবিধা লাভ কৰিব গতিকে এই মুহূৰ্তত অতি স্পষ্টভাৱে কৈছোঁ যে আমাৰ পাঁচ শ্বহীদৰ হত্যাকাৰী হ'ল বিজেপি চৰকাৰ সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই আমাৰ পাঁচজন শ্বহীদক হত্যা কৰিছে গতিকে তেওঁলোকে ক্ষমা বিচাৰিব লাগে আৰু যদি কাৰ জৰিয়তে কোনো নাগৰিকত্ব নাপায় বিদেশীয়ে যদি নাগৰিকত্ব নাপায় তেতিয়াহ'লে কাখন বাতিল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে হিমন্ত বিশ্ব শৰ্মাৰ চালাকি কোঠা বন্ধ কৰিব লাগে সেইখনলৈ শান্তি সমৃদ্ধি ঘূৰিয়া হওক বিশ্ব শান্তি প্ৰতিষ্ঠা হওক ভাৰতত শান্তি প্ৰতিষ্ঠা হওক আৰু ভাৰতত এই মুহূৰ্তত আৰু পৃথিৱীত এই মুহূৰ্তত যিবিলাকে ধৰ্মৰ লগত ধৰ্ম যুঁজ লগাব খুজিছে অশান্তিৰ সৃষ্টি কৰিছে তেওঁলোক নিপাত যাওক আশা কৰোঁ যে আজিৰ এই পবিত্ৰ দিনটোত আমি শান্তি সম্প্ৰীতিৰে বসবাস কৰাৰ এখন নতুন সমাজৰ কাৰণে আমি সকলোৱে আশা কৰিম আৰু নিশ্চয় অসম ভাৰত আৰু পৃথিৱীত এখন নতুন সমাজ কোনো ধৰ্মীয় হিংসা হত্যা অহিং কি কয় আপোনাৰ অত্যাচাৰ এইবিলাক নথকা এখন সমাজ যাতে আমি পাব পাৰোঁ সকলোকে মই তেনেকুৱা এখন সমাজৰ কাৰণে আজি প্ৰাৰ্থনা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ